Hey Resto, welcome to my channel. তো মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ছাৰ বাইদেউসকল আৰু বন্ধু বান্ধৱীসকল, তো মই আজি প্ৰাতঃসভাটো কেনেদৰে কৰিব গুণোৎসৱৰ সময়ত বা এনে স্কুল টাইমত, তো আপোনালোকক এবাৰ মনত পেলাই দিছোঁ। আপোনালোকৰ যিহেতু মনত আছে, তো মই মনত পেলাই দিছোঁ। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে চাফ চিকুণতাটো চাব যে ছাত্ৰ ছাত্ৰীসকলে ভালদৰে চাফ চিকুণ হৈ আহিছে নে নাই। তো ছেকেণ্ডতে পেৰেড যোনটো আছে, যেতিয়া আমি সাৱধান বিশ্ৰাম এনেকৈ কৈ লাইন বান্ধি দিয়া হয়, তো শাৰীটো ভালদৰে শাৰী পাতি ল'ব ক'ব। তো 3 নম্বৰতে মৌন প্ৰাৰ্থনা বা ধ্যানটো থাকিব। 1 মিনিট সময় মৌন প্ৰাৰ্থনা কৰিব সিহঁতে। তো 4 নম্বৰত আছে ব্যায়াম। তো ব্যায়ামত লঘু ব্যায়ামো কৰিব, তাৰপিছত মুক্ত ব্যায়াম কৰিব, এইবিলাক থাকিব। তো 5 নম্বৰতে আছে ব্যায়াম হোৱাৰ পিছত প্ৰাৰ্থনাটো দিব। প্ৰাৰ্থনাটো অসমৰ জাতীয় সংগীত থাকিব। অসমৰ জাতীয় সংগীতটো ভালদৰে শিকাই দিব আগতে। তো প্ৰাৰ্থনা হোৱাৰ পিছত মহৎ লোকৰ বাণী ক'ব দিব ছাত্ৰ ছাত্ৰীখিনিক। প্ৰত্যেককে মহৎ লোকৰ বাণী এটা এটাকৈ ক'ব দিব। তো আগতে আপোনালোকে তেওঁলোকক প্ৰেক্টিছ কৰি শিকাই থ'ব। আৰু যদি মহৎ লোকৰ বাণী চাব বিচাৰে, মোৰ ডেছক্ৰিপশ্যনত এটা মহৎ লোকৰ বাণীৰ ভিডিঅ' আছে, এইটো চাব পাৰিব। তো তাৰপিছত আছে ফকৰা যোজনা ক'ব দিব তেওঁলোকক। ফকৰা যোজনা কোৱাৰ পিছত সাধাৰণ জ্ঞান, কুইজ আদি এইবিলাক ক'ব ইয়াত 8 নম্বৰতে। তো সাধাৰণ জ্ঞান আৰু কুইজ হোৱাৰ পিছত নেক্সট ষ্টেপটো হ'ব বাতৰি শিৰোনামা ক'ব। বাতৰি শিৰোনামা কোৱাৰ পিছত নেক্সট স্থানীয় বাতৰি কিছুমান ক'ব তেওঁলোকে। স্থানীয় বাতৰি কোৱাৰ পিছত আপোনালোকে স্বাস্থ্য পৰীক্ষাটো দিব, যে ভালদৰে চাফ চিকুণ হৈ আহিল নে, নখ কাটিল নে, দাঁত মাজিল নে, এইবিলাক চাব আপোনালোকে। স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত পুৰণৰ নেওতা ক'ব দিব পাৰে। পুৰণৰ নেওতা কোৱাৰ পিছত গণনাটো দিব। গণনা হোৱাৰ পিছত সংকল্প দিব। তো সংকল্প লোৱাৰ পিছত তেওঁলোকক ভালদৰে শাৰী পাতি ৰুমত যাব দিব। তো এইখিনি আছিল প্ৰাতঃসভাটো। তো প্ৰাতঃসভাটো আপোনালোকে এনেকুৱা ধৰণে কৰিব পাৰে। তো যদি ভিডিঅ'টো ভাল লাগিল, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো আকৌ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।